So guys, আমি বৰপেটা হত্ৰৰ পৰা অনলাইন কন্টিনিউ ভিডিওটো বনাই গৈ আছো গৰখীয়া থানা লৈকে আৰু হত্ৰৰ পৰা গৰখীয়া থানা লৈকে 30 কিলোমিটাৰ যাব লাগে তো বলক আমাৰ লগত গৰখীয়া থানা লৈকে তো এয়া বৰটোমান আমি পালো হাউলিৰ পৰা আছে কমেও 20 কিলোমিটাৰ মান বৰপেটাৰ পৰা হাউলি লৈকে 10 কিলোমিটাৰ ইয়াৰ পৰা আকৌ 20 বা 25 কিলোমিটাৰ মান হ'ব মন্দিৰ লৈকে অবহেষত পাই গলো আমি গৰখীয়াৰ থান গামছা কি ইয়াতে দিয়া পৰম্পৰা নেকি ইচ্ছা আৰু বৰা গাছডালত বান্ধিব লাগে তো আমিও মনৰ ইচ্ছাত গামোচাখন ললো মনৰ ইচ্ছা পূৰণ হওক বুলি এতিয়া থানৰ ভিতৰলৈকে বোলো ভৰি হাত ধু তাৰপিছত সেৱা চেৱা কৰোঁ তাৰ পাছত গোটেই মন্দিৰটো দেখাই আছো পুখুৰীটোত বিভিন্ন ধৰণৰ কাছ আছে আমি কিন্তু দেখা নাই বৰ্তমান আৰু সেইডালে বৰা গাছ এইডাল হয় যিডালত গামোচা বান্ধিব পাৰি আপোনালোকে দেখিলেই গোটেই মন্দিৰটোত লাখ লাখ গামোচা আছে আৰু এই বৰা গছডাল আছে নৱবৃন্দাবন সেৱা আশ্ৰমত আহক গামোচাখন বান্ধি লওঁ আগতে আৰু ইয়াতে অকণমান আপোনালোকে ৰখি দিয়ক কাৰণ মই ইয়াতে তিনিবাৰ প্ৰদক্ষিণ কৰি লওঁ মানে মনৰ ইচ্ছা পূৰণ হওক বুলি ভগৱানৰ ওচৰত সেৱা এটা ডাঙৰ দীঘলকৈ লৈ লওঁ ভাল লাগিল 6-7 বছৰমান আগতে আহিছিলোঁ আৰু ইমান টাইম ঘূৰিব টাইম পোৱা নাছিলোঁ বহুত বেছি ভাল লাগিল মানে পৰিৱেশটো বহুত ভাল গাঁৱৰ মাজত এটা ইমান সুন্দৰ মন্দিৰ আছে ইমান সুন্দৰ মানে আৰু এটা হস্তাল চাগে বহুত পুৰণি আছে গছডালত গামোচা অনুৰোধ গছডালত গামোচাত কোনো ভাষা নিলিখিব সম্পূৰ্ণ এডাল গছ ওলাই যোৱাৰ নিচিনা দীঘল কৰি ওলাই গৈছে তো এয়াই আছিল গৰখীয়াৰ থান সৰ্বগত আপোনালোকে আহিব বহুত ভাল লাগে পৰিৱেশটো সঁচাকৈ বহুত বেছি ভাল লগা আৰু বেছি কথা কৈ নাথাকোঁ কাৰণ গান বাজি আছে তো কপিৰাইট ক্লেইম আহিব আজিৰ কাৰণে ভিডিঅ'টো ইয়াতেই সামৰিম বাই